Hello students, here is the third part of our discussion, The Adventure of Toto. Priyo chatra chatri sokol, ditiya bhagtut ami paisilu je Toto bahut dusto asil. Kiyonu hi tar logoriya sokolor kaku rati hubolo nidisil. Hehe, koka deutai tak Saharanpurolo loi goisil. Kintu tatu hi koka deutak poisa khoros koruaisil. যেতিয়া আইতাই টটো নামৰ বান্দৰ এটা ঘৰত আছে বুলি গম পাইছিল তেতিয়া তাক ঘোঁৰাশালত আৰামেৰে থাকিবলৈ দিয়া হৈছিল কিন্তু তাত সি নানা কি কৰিছিল তোমালোকে ইতিমধ্যে গম পাইছা এতিয়া আমি ইয়াৰ পিছৰ কথাখিনি অৰ্থাৎ আজিৰ ভাগটো লৈ আহোঁ লেটছ ষ্টাৰ্ট এ গ্ৰেট ট্ৰিট ফৰ টটো ডিউৰিং কোল্ড উইণ্টাৰ ইভিনিং ৱাজ দ্য Large bowl of warm water given him by grandmother for his bath. Thunder dinner, tar gaad hupor babe, eta dangor patot, aitai gorom pani diatu, totor babe eta dangor odhahasil. He would cunningly test the temperature with his hand. He dokkho babe, tar hatere, pani rusnota porikha koribo. Then, Gradually step into the bath. Tar pisot lahe lahe ga dhua patrotut namibo. First one foot, then the other, as he had seen me doing, until he was into the water up to his neck. Hi muk dekhar dore prothomoy eta bhori, tar pisot antu jetia loike hi panit dingi loike dub na jay. Once comfortable, he would take the soap in his hands or feet and rub himself all over. Aramdayok hole, he hat ba bhorire sabun lobo aru gutei gat ghonibo. When the water became cold, he would get out and run as quickly as he could to the kitchen fire in order to dry himself. পানী যেতিয়া ঠাণ্ডা হ'ব সি ওলাই আহিব আৰু নিজক শুকুৱাবৰ বাবে যিমান পাৰি সিমান সোনকালে পাকঘৰৰ জুইৰ কাষলৈ দৌৰিব ইফ এনি ওৱান লাফড এট হিম ডিউৰিং হিজ পাৰফৰ্মেঞ্চ এই কামৰ সময়ত যদি কোনোবাই তাক ঠাট্টা কৰে বা হাঁহে টটোজ ফিলিংছ উড বি হাৰ্ট এণ্ড হি উড ৰিফিউজ টু গ' অন উইথ হিজ বাথ টটৰ মনত দুখ লাগে আৰু সি গা ধুবলৈ যোৱাত আপত্তি কৰে ওৱান ডে টটো নিয়েৰলি ছাকচিডেড ইন বইলিং হিমছেল্ফ এলাইভ এদিনাখন টটোৱে তাক নিজকে জীৱন্তে সিজোৱাৰ পৰা কোনোমতে ৰক্ষা পাইছিল নেক্সট শ্লাইডটো চোৱা এই লাৰ্জ কিচেন কেটেল হেড বিন লেফ্ট অন দ্য ফায়াৰ টু বইল ফৰ টি এণ্ড টটো Finding himself with nothing better to do, decided to remove the lid. পাকঘৰত এটা ডাঙৰ কেটলিত চাহৰ বাবে পানী গৰম হ'বলৈ জুইৰ ওপৰত দিয়া আছিল আৰু টটোৱে তাৰ কৰিবলৈ ভাল একো কাম নথকাত ঢাকনিখন গুচাবলৈ ঠিক কৰিছিল ফাইণ্ডিং দ্য ৱাটাৰ জাষ্ট ৱাৰ্ম এনাফ ফৰ এ বাথ গা ধোৱাৰ উপযোগীকৈ পানীখিনি গৰম হোৱা দেখি হি কট ইন উইথ হিজ হেড ষ্টিকিং আউট ফ্ৰম দ্য অ'পেন কেটেল মুকলি কেটলিটোৰ পৰা তাৰ মূৰটো উলিয়াই ৰাখি সি ভিতৰ সোমাইছিল দিছ ৱাজ জাষ্ট ফাইন ফৰ এ ৱাইল আনটিল দ্য ৱাটাৰ বিগেন টু বইল পানী উতলিবলৈ আৰম্ভ কৰালৈকে অলপ সময় ভালেই আছিল টটো দেন raised himself a little, but finding it cold outside, sat down again. Totoy tetia olop uporlo uthisil, kintu bahirot thanda dekhi hi punor bohi disil. He continued hopping up and down for some time until grandmother arrived and hauled him half boiled out of the kettle. আইতা আহি কেটলিৰ পৰা আধা সিজা অৱস্থাত তাক টানি উলিয়াই ননালৈকে
অলপ সময়ৰ বাবে সি তললৈ আৰু ওপৰলৈ কৰি জঁপিয়াই আছিল। ইফ দেয়াৰ ইজ এ পাৰ্ট অফ দ্য ব্ৰেইন স্পেচিয়েলি ডেভটেড টু মিছিফ ডেট পাৰ্ট ৱাজ লাৰ্জলি ডেভেলপড ইন টটো। যদি মগজুৰ বিশেষভাৱে অনিষ্ট কৰাৰ বাবে প্ৰয়োগ কৰা কিবা অংশ আছে তেনেহ'লে সেই অংশটো টটৰ বাবে বেছিকৈ আছিল। হি ৱাজ অলৱেজ টিয়াৰিং থিংছ ইন টু পিচেছ, সি সদায় বস্তুবোৰ ফালি চিৰি আছিল। হুৱেন এভাৰ ওৱান অফ মাই আনচ কেম নিয়াৰ হিম, হি মেড এভৰি এফৰ্ট টু গেট হোল্ড অফ হাৰ ড্ৰেছ এণ্ড টিয়েৰ এ হোল ইন ইট। যেতিয়া মোৰ খুৰীহঁতৰ এগৰাকী তাৰ ওচৰলৈ আহিছিল, সি তেওঁ কাপোৰত ধৰিবলৈ অতি যত্ন কৰিছিল আৰু তাত এটা ফুটা কৰি চিঙাৰ যত্ন কৰিছিল। নেক্সট স্লাইডটো চোৱা। ওৱান ডে এট লাঞ্চ টাইম এ লাৰ্জ ডিচ অফ পোলাও ষ্টুড ইন দ্য চেণ্টাৰ অফ দ্য ডাইনিং টেবুল। এদিনাখন দুপৰীয়া আহাৰ খোৱাৰ সময়ত পোলাওৰ ডাঙৰ কাঁহী এখন ডাইনিং টেবুলৰ মাজত ৰখা আছিল। উই এণ্টাৰ দ্য ৰুম টু ফাইণ্ড টটো ষ্টাফিং হিমচেল্ফ উইথ ৰাইচ। আমি কোঠাত সোমাই টটক ভাত খাই থকা দেখিছিলোঁ। মাই গ্ৰেণ্ডমাদাৰ স্ক্ৰিমড এণ্ড টটো থ্ৰু এ প্লেট এট হাৰ। মোৰ আইতাই চিঞৰিছিল আৰু টটোৱে তেওঁলৈ প্লেট এখন দলিয়াই দিছিল। ওৱান অফ মাই আনচ ৰাষ্ট ফৰৱাৰ্ড এণ্ড ৰিচিভড এ গ্লাছ অফ ৱাটাৰ ইন দ্য ফেচ। মোৰ এগৰাকী খুৰীয়ে খৰখেদাকৈ আগুৱাহিছিল আৰু টটোৱে তেওঁৰ মুখলৈ এগিলাচ পানী দলিয়াই দিছিল। ৱেন গ্ৰেণ্ডফাদাৰ এৰাইভ টটো পিকড আপ দ্য ডিচ অফ প্লাউ এণ্ড মেড হিজ এক্সিট থ্ৰু এ উইণ্ড'। যেতিয়া ককাদেউতা আহিছিল তেতিয়া টটোৱে পোলাওৰ কাঁহীখন দাঙি খিৰিকীৰে ওলাই গৈছিল। উই ফাউণ্ড হিম ইন দ্য ব্ৰাঞ্চেছ অফ দ্য জেকফ্ৰুইট ট্ৰী দ্য ডিচ ষ্টিল ইন হিজ আৰ্মছ। আমি তাক কঁঠাল গছৰ ডালত দেখিছিলোঁ, কাঁহীখন তেতিয়াও তাৰ হাতত আছিল। হি ৰিমেইণ্ড দেয়াৰ অল আফটাৰনুন ইটিং শ্ল'লি থ্ৰু দ্য ৰাইচ ডিটাৰমাইণ্ড অন ফিনিচিং এভৰি গ্ৰেইন। সকলোখিনি খাই শেষ কৰাৰ বাবে সংকল্প কৰি লাহে লাহে ভাতখিনি খাই গোটেই আবেলিটো সি তাতেই আছিল। এণ্ড দেন ইন অৰ্ডাৰ টু স্পাইট গ্ৰেণ্ডমাদাৰ হু হেড স্ক্ৰিমড এট হিম হি থ্ৰু দ্য ডিচ ডাউন ফ্ৰম দ্য ট্ৰী এণ্ড শ্বেটাৰড উইথ ডিলাইট ৱেন ইট ব্ৰক ইন টু এ হাণ্ড্ৰেড পিচেছ। আৰু তাৰ পাছত আইতাই তাৰ ওপৰত চিঞৰিছিল কাৰণে আইতাক বিৰক্ত কৰিবলৈ সি গছৰ ওপৰৰ পৰা কাঁহীখন দলিয়াই দিছিল আৰু সেইখন অসংখ্য টুকুৰা হৈ ভাঙি যোৱাত সি আনন্দতে অৰ্থহীন কিবা কৈছিল। নেক্সট শ্লাইডটো চোৱা। অবভিয়াছলি টটো ৱাজ নট দ্য চৰ্ট অফ পেট উই কুড কিপ ফৰ লং। স্পষ্টভাৱে পোহনীয়া কৰি ৰাখিব পৰা বিধৰ প্ৰাণী টটো নাছিল। ইভেন গ্ৰেণ্ডফাদাৰ ৰিয়েলাইজ দ্য ডেট, আনকি ককাদেউতায়ো সেইটো অনুভৱ কৰিছিল। উই ৱেৰ নট ৱেল টু ডু এণ্ড কুড নট এফৰ্ড দ্য ফ্ৰিকুৱেণ্ট লছ অফ ডিচেছ ক্লথছ কাৰ্টেইনছ এণ্ড ৱাল পেপাৰ। আমি অৱস্থাপন্ন নাছিলোঁ আৰু সঘনে কাঁহী কাপোৰ পৰ্দা আৰু পেৰত লগোৱা কাগজৰ বাবে খৰচ কৰিব নোৱাৰিছিলোঁ। চ' গ্ৰেণ্ডফাদাৰ ফাউণ্ড দ্য টংগা ড্ৰাইভাৰ এণ্ড দ্য চ'ল্ড টটো বেক টু হিম ফৰ অনলি থ্ৰী ৰুপিজ। সেইবাবে ককাদেউতাই টংগা চালকজনক বিচাৰি টটক 3 টকাৰ বিনিময়ত উভতাই বিক্ৰী কৰিছিল। চ' ষ্টুডেণ্টছ, তৃতীয় তথা অন্তিম খণ্ডটোৰ ইমানতে অন্ত পৰিছে। এতিয়া এই অংশৰ কঠিন শব্দৰ অৰ্থখিনি চাই লওঁ আহা। হোপ মিনছ এটা ভৰিৰ ওপৰত জঁপিওৱা। ফাউল মানে জোৰেৰে বা যত্ন কৰি উঠাই বা দাঙি অনা। ষ্টাফিং মিনছ কিবা বস্তুৰে ভৰ্তি কৰা, ইয়াত টটৰ পেট ভৰ্তিৰ কথা কৈছে। স্পাইট মিনছ অনিষ্ট কৰাৰ ইচ্ছা, বিৰক্তি বা খং উঠোৱা। চাৰ্টাৰ্ড মিনছ অৰ্থহীন বা অদৰকাৰী কথা কোৱা। কানিংলি মানে ভাল লগা কাম
টেঙৰ আমিৰে কৰি দেখুওৱা। আশা কৰোঁ তোমালোকে পাঠটো বুজি পাইছা। সকলোৱে চাবা আৰু নুবুজিলে সুধিবা। তোমালোকলৈ মৰমেৰে আজিলৈ সামৰিছোঁ। ধন্যবাদ।